পালো বৈষ্ণৱ সমস্ত, আমি আজি আপোনালোকৰ বাবে আগবঢ়াব বিচাৰিছো গীতাৰ তত্ত্বজ্ঞান, জ্ঞান যোগ। গীতাৰ চতুৰ্থ অধ্যায়, এই চতুৰ্থ অধ্যায় আৰম্ভ হল যোগেশ্বৰে যেতিয়া গীতা আৰম্ভ কৰিলে অৰ্জুনৰ বিষাদ যোগ ৰূপেৰে। বিষাদ যুগৰ পৰা ভগৱন্তই দুখ যান্তনা কষ্ট এই সমস্তবিলাক পঞ্চপৰ্ব বা অবিদ্যা আদিৰ পৰা অৰ্জুনক মুক্ত কৰিব। অৰ্জুন ভগৱন্ত কৃষ্ণৰ এজন আশ্ৰিত শৰণাপন্ন তেওঁ শিষ্য, যি ভগৱান কৃষ্ণত শৰণাপন্ন সেইজনৰ জীৱনত যেন কেতিয়াও বিষাদ জন্মে জন্মান্তরে থাকিব নোৱাৰে। ভগবন্ত কৃষ্ণ হল যোগেশ্বৰ, সমস্ত যোগীজনৰ তেওঁই হল সাধনা। যোগীসকলে সাধনাৰ বলত ভগবন্ত কৃষ্ণক সাক্ষাৎ কৰে। এই কৃষ্ণ যি সনাতন সত্তা, ঐশ্বৰিক ঈশ্বৰ তত্ত্ব কত কেনেকৈ ঢুকাই আছে কোনে নজানে। যত জীৱ তত শিৱ, সমস্ত জগতে দেখিবা বিষ্ণুময়, সমস্ত জগত হল হৰিময়। এই তত্ত্ব জগতৰ ঈশ্বৰে গীতাৰ ১৮টা যুগৰ যোগেদি তেওঁই হল সমস্ত যোগৰূপী সাধনাৰ সংযোগৰূপী, তেওঁই হল সমস্ত জীৱক ধৰি ৰাখোতা, পালন কৰি ৰাখোতা আৰু মৃত্যুৰূপী সংহাৰদাতা, কেৱল একমাত্ৰ তেওঁ। এই যোগেশ্বৰে যুদ্ধক্ষেত্ৰৰ আগে আগে ধৰ্মক্ষেত্ৰ ঈশ্বৰ তত্ত্ব, কুৰুক্ষেত্ৰৰ কৰ্মময় বাসনা আমাৰ হৃদয়ত জাগ্ৰত কৰি মুখ্য ধামৰূপী ঈশ্বৰ তত্ত্বৰ যি আধ্যাত্মিক বাসনা, এই বাসনাক অনন্ত কালৰ কাৰণে উন্মুক্ত কৰি দিব বিচাৰিলে তেওঁ নতুন ৰূপ, যাৰ নাম হল শ্ৰীমৎ ভগৱত গীতা। এই শ্ৰীমৎ ভগৱত গীতাৰ প্ৰথম যোগ বিষাদ যোগ। ধৰ্ম ক্ষেত্ৰে কৰো ক্ষেত্ৰে সমাবেতা মাম কাহ পাণ্ডৱ শৈব কিমগ্ৰুব তসঞ্জয়। গীতা হল যোগশাস্ত্ৰ, গীতা হল ব্ৰহ্মবিদ্যা, গীতা হল যোগেশ্বৰ কৃষ্ণৰ পবিত্ৰ গীতৰূপ বাণীৰূপ। সেয়েহে গীতাত লুকাই থকা ঈশ্বৰৰ সত্য শুদ্ধ তত্ত্ব মায়াৰ দৃষ্টিৰে কোনো দৰ্শন নাপায়। যি দৃষ্টি দিব্য যোগদস্তা ঋষি, টিকালজ্ঞ ঋষি যি দৃষ্টি দান কৰে, অতীত বৰ্তমান আৰু ভৱিষ্যত দৰ্শন পাওঁতা পণেপাস্বৰূপ পৰমেশ্বৰ বেদব্যাসে ব্যাসেই প্ৰণয়ন কৰিলে ১৮ পৰ্বযুক্ত মহাভাৰতৰ অন্য এটি বিশেষ নাম হল পঞ্চম বেদ। বেদ শব্দৰ অৰ্থই হল জ্ঞান। চাৰিবেদৰ তত্ত্ব চাৰিবেদক বিভাজন কৰি তেওঁ যদিও বুজালে, বেদৰ হাল ৰূপী ঈশ্বৰ তত্ত্ব
তেওঁ মহাভাৰতৰ ভীষ্ম পৰ্বত অন্তৰ্গত কৰিলে গীতোপনিষদ নামেৰে। যি শাস্ত্ৰক গীতা শাস্ত্ৰ বুলি কোৱা হয়। ভগৱন্ত কৃষ্ণৰ অনন্ত ৰূপ, এফালে যদি তেওঁ বাক্যৰূপী গীতা, অন্যফালে তেওঁ হাতত বাঁহি লৈ জগতখনকে সুৰময় কৰি থাকোঁতা তেওঁই হ'ল গোপালৰূপী গোবিন্দ। এইজন গোবিন্দৰ কি যে অনন্ত মহিমা! এইবাৰ এই মহিমাকেই তেওঁ বিকট কৰিলে কুৰুক্ষেত্ৰত, ধৰ্মক্ষেত্ৰত। জগতৰ ঈশ্বৰে সমবিত্যায়ুজ্যৱ, এই সংসাৰখনত জন্ম লোৱাৰ লগে লগে প্ৰত্যেক জীৱই বন্ধনত বান্ধ খাই যায়। কিবা এটা কৰিবই লাগিব, তাকে কোৱা হ'ল কুৰুক্ষেত্ৰ। এই দেহ ক্ষেত্ৰক কোৱা হয় কুৰুক্ষেত্ৰ। এই দেহ ক্ষেত্ৰক যি ধৰি ৰাখে সেই ক্ষেত্ৰৰ নাম হ'ল ধৰ্মক্ষেত্ৰ। দেহ আৰু ধাৰণ কৰোতা অভিন্ন বস্তু, পঞ্চভূত আৰু পঞ্চভূতৰ মাজত প্ৰৱেশ হৈ থকা সূৰ্যৰ ৰশ্মিৰূপী ঈশ্বৰ সত্তা। জগতৰ ঈশ্বৰৰ এই শুদ্ধ সত্তাক আমি দৰ্শন পাব লাগিব। যদি দৰ্শন পাবলৈ হয়, আমাৰ লগত কোনোদিন থাকিব নালাগিব অজ্ঞানৰূপী বিকাৰ। অৰ্জুন ভগৱান কৃষ্ণৰ প্ৰিয় সখা। অৰ্জুনে যেতিয়াই যুদ্ধক্ষেত্ৰলৈ আহি যুদ্ধক্ষেত্ৰৰ মধ্যম স্থানত ৰথখন ৰখাই দিবলৈ ক'লে, বাসুদেৱে মধ্যম স্থানত নি ৰথখন ৰাখি দিলে। এইখনেই সেইখন ৰথ যিখন ৰথ সূৰ্যৰূপেৰে ভগৱন্তই দান কৰিছিলে অৰ্জুনক খাণ্ডৱ বন দহন কৰি দিয়াৰ বাবে, সেইখন ৰথৰেই সাৰথি যোগেশ্বৰ কৃষ্ণ। সেইবাবেই অৰ্জুনে যুদ্ধক্ষেত্ৰলৈ বাসুদেৱক সাৰথি হিচাপে অনা সেই ৰথখনৰ নাম ৰখা হৈছিলে কপিধ্বজ। এই কপিধ্বজ স্বৰূপ জীৱন ৰথত সাৰথি সদায় বাসুদেৱ, সদায় যোগেশ্বৰ, সদায় কৃষ্ণ। কিন্তু কৃষ্ণত শৰণাপন্ন ভকত অৰ্জুন বৃত্তি ক্ষত্ৰিয়, এয়াই হল তেওঁৰ জীৱনৰ এক ডাঙৰ সমস্যা। ক্ষেত্ৰজ্ঞ স্বৰূপ দেহত, দেহৰ বৃত্তিৰে সৈতে জীৱনক আগবঢ়াই নিয়া যি তত্ত্ব, এই তত্ত্বকে কোৱা হয় ক্ষত্ৰিয় বুলি। যদিও ক্ষত্ৰিয় বুলি চাৰি জাতিৰ বিভাজনক বা বৃত্তিৰ বিভাজনক যদিও দেখুওৱা হৈছে, গীতাৰ ওচৰত অৰ্জুন হল এজন ক্ষত্ৰিয়। এই ক্ষত্ৰিয়ৰ ধৰ্ম হল যুদ্ধ কৰা। অৰ্জুনৰ যি ধৰ্ম, যাক কোৱা হল গীতাত স্বধৰ্ম, সেয়াই হল সমস্ত জীৱৰ ধৰ্ম। যে জীৱই যদি জন্ম পাইছে, প্ৰথম সি কান্দে, সেইটোৱে তাৰ কৰা বা কুৰু। কি কৰিব? পৃথিৱী কঁপাই কান্দিব। সি পৃথিৱী কঁপাই কন্দাৰ ঈশ্বৰ তত্ত্ব নিহিত হৈ আছে। গৰ্ভবাসৰ দুখ আৰু যান্ত্ৰণাত দুহাত সি প্ৰণাম কৰি ঈশ্বৰক উপাসনা কৰি সি যেন মনেৰে সতি ভগৱন্তক কৈছিল, তুমি মোক যান্ত্ৰণাময় এই বন্ধনৰ পৰা, তুমি মোক বিশালতালে মুক্ত কৰি দিয়া। মই যি অমৃত পাম, এই অমৃতৰ আধাভাগ তোমাক দিম আৰু আধাভাগ মই ল'ম। ভূমিষ্ঠ হৈয়ে কান্দিবলৈ আৰম্ভ কৰে মায়াৰ পাহত, মোহৰ পাহত, যে তোমাক দিম বুলি যদিও ভাবিলো, মই য'ত আহি ভূমিষ্ঠ হলো, ইয়াত দেখোন একো দিয়াৰ ৰাস্তাই নাই। মোক জন্মৰ আগতেই বান্ধি পেলালে সকলোৱে, প্ৰত্যেকেই কলে মই পিতৃ হলো, মাতৃ হলো, ককা হলো, আইতা হলো, মইতো এতিয়া তোমাৰ হৈ নাই। ঈশ্বৰৰ এই স্বৰূপ শিশু, শিশুৱে জন্ম হৈ ভূমিষ্ঠ হৈ ৰোদন কৰে, কান্দে। এই জীৱনৰ তত্ত্ব সেয়াই যে জীৱন সুখৰ কাৰণে নহয়। জগতৰ ঈশ্বৰে ৰচনা কৰা দুখ যান্ত্ৰণা আৰু কষ্টবিলাকক আমি সহন কৰি কৰি আমাৰ জীৱনক ঈশ্বৰমুখী কৰি আমি মুখ্যধামলৈ লৈ যাব লাগিব। জীৱনক যান্ত্ৰণাৰ পৰা মুখ্যধামলৈ নিয়াৰ যি দিব্য প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটোৰ নামেই হল গীতোপনিষদ অথবা ব্ৰহ্মবিদ্যা
অথবা জগতৰ ঈশ্বৰ যোগেশ্বৰ কৃষ্ণই দান কৰা একেশ্বৰবাদী ঈশ্বৰ তত্ত্ব। ওঠৰটা তত্ত্বৰে সৈতে ভগৱন্ত কৃষ্ণৰ যোগ সিদ্ধ হয়। যি যোগ সিদ্ধ হলেহে এজন যোগী হব পাৰে, নিৰ্বাণ অৱস্থাত মুখ্য লাভৰ আনন্দ সাক্ষাৎ কৰিব পাৰে। সেয়েহে যোগৰ ওঠৰটা তত্ত্বক বিদিত কৰি গীতাৰ যোগৰ সংখ্যাও ওঠৰটা। এই যোগ ধ্যান প্ৰাণায়াম সেই যোগতকৈও যেন বহুত ওপৰৰ যোগ। এই যোগ হল জীৱাত্মাবিলাকৰ লগত পৰমাত্মাৰ সংযোগ। জীৱাত্মাৰ লগত যেতিয়ালৈকে পৰমাত্মাৰ সংযোগ নহব, তেতিয়ালৈকে পুৰঞ্জন ৰূপী মানৱ জীৱন লাভ কৰি আমি আমাৰ ভাজ্যাৰূপী বৃত্তিৰ অধীন হৈ কেৱল আমি কান্দিব লাগিব। যুদ্ধ ক্ষেত্ৰত উদ্যমেৰে কৃষ্ণক সাৰথি ৰূপেৰে সজাই নিয়া অৰ্জুনেও প্ৰথম সেইটো কামেই কৰিলে যিটো কাম এটি শিশুৱে জন্ম হৈ কৰে। এটি সৰু শিশুৰ দৰে যোগেশ্বৰৰ সন্মুখত অৰ্জুনে ৰোদন কৰিলে, কান্দিলে আৰু কান্ধত তুলি ৰখা কান্দীপ কাষত ৰখাই তেওঁ থৈ দিলে যে হি কেশৱ, মোৰ ওঠ শুকাই গৈছে, দেহৰ ৰোমবিলাক কঁপিবলৈ লৈছে, মই চকুৰে ধুঁৱলি কুঁৱলি দেখিছো, মোৰ দেহাটো তাপিত হৈছে। জগতৰ ঈশ্বৰে ৰচনা কৰা পঞ্চপৰ্ব অবিদ্যাৰ বাহ্যিক প্ৰকাশ অৰ্জুনৰ দেহত গতি কৰে। অৰ্জুন সন্মুখ হৈ আছিলে বাসুদেৱক। যিহেতু বাসুদেৱকেই প্ৰণাম কৰি নমস্কাৰ কৰি উপাসনা কৰি তুমিয়েই মোৰ নিয়ন্তা বুলি তেওঁ জীৱন ৰথৰ কপিত্বজ ৰূপী ৰথৰ সাৰথি ৰূপী কৃষ্ণক তেওঁ সন্মুখত বহি তেওঁকেই নিয়ন্তা কৰি লৈ আহি যেতিয়াই সংসাৰ ৰূপী এই কুৰু কৰ্ম কৰা ক্ষেত্ৰখনত অৰ্জুনে যেতিয়া দৃষ্টি দি দিলে এঘাৰ ঐক্যহীনী সেনাৰ ফালে, এই এঘাৰ ঐক্যহীনী সেনাৰ ফালে দৃষ্টি দিলতহে অৰ্জুনে কান্দিছে। তাৰ আগতে কিন্তু অৰ্জুনে কন্দা নাই। আমাক জীৱনত সদায় কন্দুৱাই আছে সেই এঘাৰ ঐক্যহীনী সেনাই। যি এঘাৰ ঐক্যহীনী সেনাৰ কাৰণে ভগৱান কৃষ্ণ হল মধ্যম স্থানত অৱস্থান কৰি এইফালৰ সাত ঐক্যহীনী আৰু সেইফালৰ এঘাৰ ঐক্যহীনী সমস্তখিনিকে সমভাৱেৰে ধাৰণ কৰি ৰাখা। অৰ্জুনে এঘাৰ ঐক্যহীনী সেনাৰ ফালে দৃষ্টি পৰিলত তেওঁৰ কান্দো নাহি গল। সপ্ত ঐক্যহীনী সেনাৰ ফালে দৃষ্টি পৰি গল গীতাৰ বিষাদ যুগত দুৰ্যোধনৰ, আৰু দুৰ্যোধনে সাত ঐক্যহীনী সেনাৰ ফালে দৃষ্টি পৰি যোৱাৰ লগে লগে দুৰ্যোধনৰ অহংকাৰৰ দৃষ্টি ঈশ্বৰ দৃষ্টিলৈ ৰূপান্তৰ হৈ গল। সেইবাবে গীতাৰ বিষাদ যুগৰ আৰম্ভণিয়ে আমাৰ হৃদয় কঁপাই তুলিছে। ধৰ্ম ক্ষেত্ৰে কুৰুক্ষেত্ৰে সমবিতা ইয়ুজিচ্ছাবাহা, এই জীৱনৰূপী আত্মক্ষেত্ৰত আসুৰী বৃত্তি আৰু দৈৱী বৃত্তি দুটা বৃত্তিৰে আমি প্ৰত্যেকেই একো একোজন যোদ্ধা, আমি প্ৰত্যেকেই একো একোজন ক্ষত্ৰিয়। যেতিয়ালৈকে আমাৰ পঞ্চপৰ্ব অবিদ্যাযুক্ত বন্ধন আমাৰ লগত থাকিব, আমি তেতিয়ালৈকে হৃদয়ত কেৱল দুখময় যান্তনাময় কষ্টময় অজ্ঞান অবিদ্যাৰূপী বিষয়বস্তুবিলাকৰ বন্ধনত নিমজ্জিত হৈ থাকিব লাগিব। ভগৱন্ত কৃষ্ণ হল সমস্তৰে আশীৰ্বাদদাতা। অৰ্জুনৰ বিষাদৰ পৰা ভগৱান কৃষ্ণই তেওঁ ৰহস্যময় তত্ত্ব গীতাৰ দ্বিতীয় যুগত আৰম্ভ কৰি দিলে, যি যুগৰ নাম হল সাংখ্য যুগ। সাংখ্য যুগ মানে হল ঈশ্বৰ তত্ত্ব। সাংখ্য যুগ মানে হল এক ঈশ্বৰৰ শুদ্ধ তত্ত্ব। সাংখ্য যুগ মানে হল ভগৱত প্ৰাপ্তিৰ শুদ্ধ ব্যৱস্থা। এজন ঋষি আৰু ঋষিময় সাধনাৰ লগত এজন ঈশ্বৰ কৃষ্ণ প্ৰজ্ঞা প্ৰতিষ্ঠা লাভ কৰি নিৰ্বাণ অৱস্থাৰে জীৱাত্মাৰ পৰা পৰমাত্মাত লীন যোৱাৰ যি শুদ্ধ ব্যৱস্থা, তাকে স্থিত প্ৰজ্ঞৰ লক্ষণ কৰি গীতাৰ দ্বিতীয় যুগ। সাংখ্য যুগত কেশৱে অৰ্জুনক এঘাৰটা বস্তুলৈ দিয়া দৃষ্টিক অন্তৰ্দৃষ্টি সম্পন্ন কৰি আত্মাৰূপী ঈশ্বৰ তত্ত্বক যেতিয়াই দৰ্শন কৰাই দিলে, তেতিয়াহে কৰা কামটো কৰিবৰ যোগ্য হল অৰ্জুন। কুৰু মানে কৰা।
কৰ্ম কৰিবৰ যোগ্য অৰ্জুন তেতিয়াহে হৈছে যেতিয়া অৰ্জুনক ভগৱান কৃষ্ণই দ্বিতীয় অধ্যায়ত সাংখ্যযোগ কথা কৈ শুনালে। এই সাংখ্যযোগে অৰ্জুনক জগতত অৰ্জুন আৰু কৃষ্ণক এক কৰি দেখুৱালে। সমস্ত সত্তাৰ মাজত আত্মাৰূপেৰে কৃষ্ণই প্ৰৱেশ হৈ আছে। এঘাৰ ঐক্যহীনী সেনা তেওঁ শত্ৰু নহয়, তেওঁ মিত্ৰ নহয়, ই সমস্তবিলাকত তত্ত্বৰূপেৰে নিৰ্বাহ হৈ আছে যোগেশ্বৰ কৃষ্ণ। সেয়েহে যদিহে অৰ্জুনৰ দৃষ্টি অজ্ঞানৰ ফালে পৰি যায় তেতিয়াহ'লে অৰ্জুনে কান্দিব লাগিব। যদিহে অৰ্জুনৰ দৃষ্টি পৰমাত্মা পৰম পুৰুষৰ ফালে পৰি যায় তেতিয়া অৰ্জুনৰ মুখ্য লাভ হ'ব। সেয়েহে গীতাই আমাৰ লগত থকা মায়াময় মোহময় ধৃতৰাষ্ট্ৰস্বৰূপ অজ্ঞান দৃষ্টিক, গান্ধাৰীৰূপী অজ্ঞান আৰু অবিদ্যাক আমি ৰক্ষণাবেক্ষণ দিওঁতা এই বৃত্তিক, দুৰ্যোধনৰূপী আমাৰ মনৰ অহংকাৰবিলাকক, দুঃশাসনৰূপী আমাৰ মনৰ দুৰ্বুদ্ধি বা দুষ্টবুদ্ধিবিলাকক, কৰ্ণৰূপী আমাৰ মনৰ মাজত থকা বিজাতীয় কৰ্ম ভাৱনাবিলাকক, দ্বৈত বুদ্ধিৰূপী আমাৰ মনতেই বাস কৰি থকা দুৰ্ণচাৰ্যৰূপী ব্ৰাহ্মণ তত্ত্বক, দ্বৈত বুদ্ধিৰ পৰা উৎপত্তি হোৱা কুৰুক্ষেত্ৰৰ কৌৰৱৰ ফালৰ শেষৰজন সেনাপতিৰ ৰূপ যিজনৰ নাম হল অশ্বস্থামা। এই অশ্বস্থামা মানে হল আসক্তি। জীৱনত সদায় আসক্তি থাকিব। যেতিয়ালৈকে ভগৱন্ত কৃষ্ণৰ দিব্য জ্ঞানময় ৰহস্য গীতোপনিষদৰ গভীৰ যোগ তত্ত্ব যেতিয়ালৈকে মানৱে সাক্ষাৎ কৰিবলৈ নাপাব, সেয়েহে ভগৱান কৃষ্ণই যোগশাস্ত্ৰ, এই গীতা শাস্ত্ৰ অৰ্জুনক নিজেই কৈ শুনাইছে, কৃপা কৰিছে আৰু জনাইছে, বুজাইছে যে এই একাদশ ঐক্যহীনী সেনাৰ তত্ত্ব আমাকো ভগৱান কৃষ্ণই গীতাৰ দৃষ্টিৰে, সঞ্জয়ৰ দৃষ্টিৰে, ঈশ্বৰৰ দৃষ্টিৰে আমাৰ দেহৰ মাজত নিৰীক্ষণ কৰিবলৈ কৈছে। কৌৰৱৰূপী আমাৰ দেহৰ দহটা ইন্দ্ৰিয়ই আমাক সদায় বিবুদ্ধিত পেলাই থাকে, আমাক সদায় সংকটত পেলাই থাকে। সেয়েহে এই সংকটৰ পৰা আমি মুক্ত হ'ব লাগিব। কৌৰৱৰূপী সংকটৰ পৰা আমি যাতে মুক্ত হওঁ সেইবাবেই পাণ্ডৱে ৰচনা কৰা বিহুৰ নাম হ'ল সংকট বিহু। এই সংকটৰ পৰা মুক্ত হ'ব নোৱাৰি তাতেই বান খাই থকা যি বিহু, এই বিহুৰ নাম হ'ল চক্ৰ বিহু। এই চক্ৰ বিহু ৰচনা কৰিছে দ্ৰোণাচাৰ্য বা ভীষ্মই। এঘাৰটা বস্তুৰে সৈতে আৰু সাতটা তত্ত্বৰে সৈতে ওঠৰটা গীতাৰ যুগ, ওঠৰ ঐক্যহীনী সেনা, ওঠৰ দিনৰ কুৰুক্ষেত্ৰৰ যুদ্ধ, ওঠৰ পুৰাণৰ সমস্ত তত্ত্ব আৰু বাৰ বৈষ্ণৱ আৰু ছজন ভকত, মুঠ ওঠৰটা ঈশ্বৰ সিদ্ধিৰ তত্ত্ব গীতাত একাকাৰ হৈ মুখ্য যুগস্বৰূপ ৰূপত লীন গৈছে। সেয়েহে যোগেশ্বৰে যেতিয়া বাণী ৰাখিলে, যোগেশ্বৰে বাণী ৰখাৰ লগে লগে কুৰুক্ষেত্ৰৰ যুদ্ধক্ষেত্ৰত সমস্তজন জড় হৈ গুচি গল। যিজনৰ অমৃতময় বাণী আত্মাৰূপী তত্ত্বত ৰমন হৈ সমস্তজনৰ চৈতন্য সত্তাক সূৰ্যৰ ৰূপত ধাৰণ কৰি থাকে, সেইজন যোগেশ্বৰ কৃষ্ণৰ বাণীয়ে কুৰুক্ষেত্ৰৰ ওঠৰ ঐক্যহীনী সেনাক কেৱল অৰ্জুন আৰু কৃষ্ণৰ বাহিৰে সমস্তখিনিক জড় কৰি দিলে। এই জড়তাই হল আমাৰ প্ৰকৃতিৰ লক্ষণ, এই জড়তাই হল আমাৰ দেহৰ লক্ষণ, এই জড়তাই হল কৌৰৱ আৰু পাণ্ডৱৰ সেনাৰ মাজত থকা জড় জাগতিক প্ৰকৃতিৰ লক্ষণ। প্ৰকৃতি জড় বস্তু, প্ৰকৃতিৰ জড়তাক চৈতন্যময় ঈশ্বৰৰ শুদ্ধ তত্ত্বত যদি আমি দৰ্শন পাবলৈ হয় তেতিয়াহলে আমি দিব্য জ্ঞান লাভ কৰিব লাগিব। এই দিব্য জ্ঞান দৰ্শন কৰাইছে গীতাত লুকাই থকা ৰহস্যৰূপী ঈশ্বৰ তত্ত্বৰ মাজত। সেয়েহে টীকালজ্ঞ ঋষি বেদব্যাসে দিব্য জ্ঞান দান কৰিব বিচাৰিছিলে, দিব্য দৃষ্টি দান কৰিব বিচাৰিছিলে অন্ধ ধৃতৰাষ্ট্ৰক। জন্মান্ধ ধৃতৰাষ্ট্ৰক যদি দিব্য দৃষ্টি দি দিয়া যায় তেতিয়াহ'লে তেওঁৰ পৰা তেওঁৰ পুত্ৰলৈ, তেওঁৰ পুত্ৰৰ পৰা তেওঁৰ নাতিলৈ ই প্ৰসাৰিত হৈ গুচি যাব আৰু হয়তো কুৰুক্ষেত্ৰৰ দৰে এখন ভয়ানক যুদ্ধ হয়তো সেই সময়তে সমাপ্ত হৈ গুচি যাব। কিন্তু কুৰুক্ষেত্ৰ যিহেতু জীৱন যেতিয়া পালো যুদ্ধ কৰিবই লাগিব, ধৰ্মক্ষেত্ৰ আত্মাৰূপেৰে ঈশ্বৰী ধাৰণ কৰোতা এই তত্ত্বক আমি কেতিয়াও অনুভৱ কৰিব নোৱাৰো। আত্মাৰূপী ঈশ্বৰেই সমস্তৰে ধাৰণ কৰোতা শক্তি বা ধাৰক, তেওঁই হল ব্ৰহ্মবিদ্যাৰূপী ঈশ্বৰ তত্ত্ব, তেওঁই হল সমস্ত সত্তাত নিৰ্বাহ হৈ থকা সূৰ্যৰূপী সনাতন সত্য। সেয়েহে গীতাৰ জ্ঞান যুগ আৰম্ভ হল।
ইমং বিবশ্যতে যোগাম পুত্রাবান অহমব্রয়াম বিবসন মনাবে প্রাহ মনো ইক্ষা কবে পরমেশ্বর ভগবান শ্রীকৃষ্ণই কলে এই চিরন্তন যুগতত্ত্বর বিষয়ে মই সূর্য দেবতা বিবস্থানক কলো। বিবস্থানে মানব জাতির পিতৃ মনুক কলে আর মনুয়ে ইক্ষাকুক কলে। হি কৃপালু বাপ পাণ্ডব সমস্ত গীতার জ্ঞান যোগ ভগবন্ত কৃষ্ণই সমস্তকে দান করা সঞ্জয় রূপী দিব্য দৃষ্টি। সেয়েহে পদচন্দত নিবন্ধন করেছে জ্ঞান যুগের তত্ত্ব কথা গোবিন্দ মিশ্রদেবে, আর আমি তেখেতর গীতা ভাগর অকনমান পাঠ করি গীতার জ্ঞান যুগের রহস্য তত্ত্ব আমি আপনার মাজত বিদিত করিম। বিবস্থান বা সূর্য মানে কি? সূর্যর পরা লাভ করা মনু মানে কি? মনুর পরা লাভ করা ইক্ষাকু মানে কি? ইক্ষাকুর পরা লাভ করা রাজন্যপক্ষ মানে কি? গীতার জ্ঞান যুগত এই চারিটা তত্ত্বই বিশেষত বিদ্যমান। এই চারিটা তত্ত্বকেই দিব বিচারিছে ভগবান কৃষ্ণই জ্ঞান যুগত, আমি যাতে অন্তর্দৃষ্টি সম্পন্ন হই আমি দিব্য দৃষ্টি লাভ করিব পারো। সেয়ে দিব্য দৃষ্টির উৎস হল সূর্যরূপী তত্ত্ব। এই সূর্যরূপী তত্ত্ব প্রসারিত হয় আত্মার পরা পরমাত্মার পরা আত্মালে। পরমাত্মা হল কৃষ্ণ আর আত্মা হল সূর্য। এই পরমাত্মা কৃষ্ণই সেটু কারণে সূর্যক দিলে বিবস্থানক দিলে। পরমাত্মা কৃষ্ণই কৃষ্ণর পরাই সকল বস্তু প্রাপ্ত হয়। পরমাত্মা কৃষ্ণই সমস্ত জ্ঞানের তত্ত্বর উৎস আর রহস্য। সেয়ে সূর্যর পিতৃরূপী পরমাত্মাই সূর্যরূপী আমার আত্মাক দান করিলে এই গীতার জ্ঞান। আত্মাই দান করিব আমার মন, এই মনেই হল মনু। মনে এই আত্মজ্ঞানত নিব আমার স্মৃতিলে। এই স্মৃতি আর মন দুটা এক তত্ত্ব হয়ে ঈশ্বর তত্ত্ব দিব্য রহস্য সাক্ষাৎ করিব। ইয়ার পরা অমিত তত্ত্ব নিখরিত হব। অমিতক কোয়া হয় ইক্ষু বলে। ইক্ষু মানে হল কুঁহিয়ার রস। এই ইক্ষুরূপী ঈশ্বর তত্ত্ব মনের পরা স্মৃতি, স্মৃতির পরা মন আর তারপরা সমস্ত জগতলে, যাক কোয়া হল রাজন্যবর্গ। এই রাজন্যবর্গরূপী রাজ ঋষিময় ঈশ্বর তত্ত্বর সাধনাত ভগবন্তর একনিষ্ঠ ভজনত ভগবন্তই বিদিত করেছে জ্ঞান তত্ত্বরূপী গীতার জ্ঞান যুগ। কিমান যে জটিল, কিমান যে দুর্বুদ্ধ। ও সধর্ম তথা কি নরে ফল এরি নিরন্তরে ও কর্ম করে যার যেন ভাব কর্মত উপদে জ্ঞান জ্ঞানে মুখ সাধিবে ক অতিথিয়ত কহিলামা ধে। তৃতীয়তে মানে গীতার তৃতীয় যুগ, তৃতীয় অধ্যায় যার নাম হল কর্মযুগ। কর্মযুগত ভগবান কৃষ্ণই তেওঁ সারথি অর্জুনক সখা অর্জুনক কলে যে কর্মর পরাই উৎপত্তি হয় জ্ঞানর। জ্ঞানেই আত্মজ্ঞানের রূপ লয়। আত্মজ্ঞানে পরমাত্মার পরম তত্ত্বক দর্শন করাই দিব্য দৃষ্টির যোগেদি ঈশ্বরক দর্শন পাওয়ার ব্যবস্থা হয়। যেতিয়ালেকে আমার দৃষ্টিবিলাক বাহ্যিকমুখী হব তেতিয়ালেকে আমি ঈশ্বরক দর্শন নাপাম। আমার কর্ম হব লাগিব ঈশ্বরত সমর্পিত।
আমাৰ কৰ্ম হ'ব লাগিব সৎধৰ্ম। সৎধৰ্ম মানে কি? আমি জীয়াই থকাটোৱে আমাৰ সৎধৰ্ম। জীৱন লাভ কৰি সুস্থ সবল হৈ মৃত্যুৰ সময়লৈকে আমি চৈতন্য হৈ নিজে থকাটোকে তাকে কোৱা হ'ল গীতাৰ সৎধৰ্ম। গীতাৰ সৎধৰ্ম অৰ্জুনৰ কাৰণে ক্ষত্ৰিয়, অৰ্থাৎ ক্ষত্ৰজ্ঞস্বৰূপ দেহ তত্ত্বত আত্মাৰূপী ঈশ্বৰ থাকি তেওঁক চলাই আছে, এই তত্ত্বক তেওঁ অনুভৱ কৰিব লাগিব। তেওঁ কৰ্ম কৰিব লাগিব ঈশ্বৰক সন্তুষ্ট কৰিবলৈ, যিহেতু আত্মাৰূপী ঈশ্বৰেই হ'ল তেওঁ স্বামী, ভগৱান কৃষ্ণই হ'ল তেওঁ মালিক। সেয়েহে গীতাৰ তৃতীয় অধ্যায়ত যি জ্ঞানৰ কথা কৈছে বা চতুৰ্থ অধ্যায়ত যি জ্ঞানৰ কথা কৈছে, এই জ্ঞান কৰ্মৰ তাত্বিক ৰূপ। সেইটো কাৰণে কৰ্ম কৰিবৰ কাৰণে আমাক তত্ত্বজ্ঞানৰ প্ৰয়োজন। তত্ত্বজ্ঞানটোকে কোৱা হয় গীতাৰ চতুৰ্থ অধ্যায় জ্ঞান যোগ বুলি। ও কৃষ্ণ পদ কমলতা তাত মধু আছে যত, অপান করে ভকত ভ্রমরে মধু পানে হুয়া মত, এরিলে কওয়া নমত অমুখক যে কটাক্ষণ করে। কৃষ্ণৰ পদ কমলত যি মধুৰতা আছে, ভকতে যিদৰে সদায় ভোমোৰা বা মৌমাখিয়ে ফুলৰ সন্ধান কৰে, ভকতেও তেওঁ ভক্তিৰে সৈতে ভগৱন্তৰ সন্ধান কৰে। এই ভগৱন্তৰ সন্ধানেৰে ভগৱন্তক তেওঁ হৃদয়েৰে তেওঁ চৰণ ভুজিব খোজে, আৰু ভগৱন্তৰ চৰণ ভুজিবলৈ ভগৱন্তৰ নাম গুণ আৰু যশ কীৰ্তন কৰি তেওঁক উপাসনা কৰে। সেয়েহে ভগৱন্তৰ উপাসনাৰ যোগেদি ভকত আনন্দিত হৈ হৃদয়ত ভগৱন্তৰ সচ্চিদানন্দ ৰূপেণ কৃষ্ণক সাক্ষাৎ কৰে। তাকে কোৱা হ'ল যে মধুপানে হুয়ামত্ৰ এৰিলে আনমত মুখ্যকে যে কটাক্ষ নকৰে। জীৱনৰ উদ্দেশ্য মুখ্য সাধন নহয়, ভকতে অনুভৱ কৰে। ভকতে অনুভৱ কৰে জীৱনৰ উদ্দেশ্য হ'ল কৃষ্ণক সমৰ্পণ। কৃষ্ণক সমৰ্পণ হৈ কৃষ্ণৰ গুণ আৰু জোখেৰে তেওঁক সেৱা কৰি থাকিবলৈ পোৱাটোৱেই হ'ল মুখ্য সাধনতকৈ শ্ৰেষ্ঠ উপায়। অ কৃষ্ণ পদে বাৰ মাৰ কোটি মোৰ নমস্কাৰ, অ কৃপা নচাৰিবা নাৰায়ণ, মই পাপী দুষ্টমতি নজানো ভকতি স্তুতি, অপদশতে লৈলো সুখন। কৃষ্ণৰ পদত বাৰম্বাৰ মই কোটি নমস্কাৰ কৰিছো, হে নাৰায়ণ ৰূপী নিগুণীশ্বৰ, তুমি তোমাৰ কৃপা যেন মোৰ প্ৰতি নেৰা। মই পাপী দুষ্টমতি, মই তোমাক ভকতি কৰিবৰ কাৰণে মই মনক স্থিৰ কৰিব নোৱাৰো, তোমাৰ পদৰ সত্তাত মই আশ্ৰয় লৈছো, মোক তুমি তোমাৰ ভকতি কৰিবলৈ শুদ্ধ বুদ্ধি দিয়া। অ কৃষ্ণে বোলে ধনঞ্জয় শুনা পূৰ্ব কথা চয়, এ পূৰ্বত কহিলো আদি তত, হে আদিতে শুনিয়া মত এহি যুগ সাংখ্যত, অবিবৰিয়া কহিলা পুতত, হে আদিতত নয় পুনু নামে শ্ৰাদ্ধ দেৱ মনু, অশুদ্ধমতি মহন্ত ও নার, হে পাশে রাজ্য করি ভোগ পুত্র কদিলন্ত যুগ, অবৈষ্ণব ই খাকুনা মজার।
তার পুত সুধমতি বিদেহ রাজ্যর পতি অনিমি বুলি খ্যাত সর্বলোক এ হরিপদ ধরি মনে রাজ্য এরি গইলা মনে অতেহে যুগ দিলন্ত অর্থাৎ এই পরম পবিত্র গীতার জ্ঞান এই পরম পবিত্র ওঠর যুগ সম্বলিত জগতের ঈশ্বরের ওঠর ঐক্যহীনী যুক্ত ঈশ্বর তত্ত্ব অক্ষ মানে অক্ষর ব্রহ্ম হিনি মানে হল তাত লুকাই থাকা সূর্যরূপী তত্ত্ব বা পোহৰ গীতার ওঠর ঐক্যহীনী সেনা ভগবন্ত কৃষ্ণর তত্ত্ব ভগবন্ত কৃষ্ণই গীতাত এই সেনাবিলাকক যদিও যুদ্ধ করা দেখাইছে কুরুক্ষেত্রত কিন্তু গীতার তত্ত্বত এই সেনা কেবল কুরুক্ষেত্র যুদ্ধ ক্ষেত্রেই যুদ্ধ নহয় যিখন যুদ্ধ জীবন পালেই অর্জুনরূপী জীবাত্মাবিলাকে সদায় করিব লাগে সেইখন সনাতন যুদ্ধ সেই সনাতন ধামর তত্ত্বহে গীতায় বিদিত করেছে সেইবাবে এইখন যুদ্ধ যদিও কুরুক্ষেত্র যুদ্ধ দাপর যুগত কুরুক্ষেত্র নামৰ ঠাইত আরম্ভ হল এইখন যুদ্ধ আরম্ভ হয়ে গেল যেতিয়াই জগতের ঈশ্বরে তেওঁ জীবরূপে সূর্যর সত্তা হয়ে জীবাত্মা বিলাকক মানব রূপে সৃষ্টি করে দিলে জগতের ঈশ্বরের তত্ত্ব কোৱা হয় সূর্য বলে এই সূর্যই হল বিবস্থান বিবস্থান মানে হল শ্বাস প্রশ্বাসের চূড়াতর সত্যরে যে জীবনত ঈশ্বর তত্ত্বর চৈতন্য রূপ বলে নিজক বিদিত করে সেইটো কারণে সূর্যই যদরে তার উত্তাপ আর পোহরক রশ্মি আকারে প্রকাশ করে এই জীবরূপী মানব বিলাকো ভগবন্তর সূর্যরূপী তত্ত্বর একো একোটা রশ্মি রূপ সেয়েহে ঈশ্বর কৃষ্ণর পরাই প্রত্যেকটি বস্তু প্রাপ্ত হয় কৃষ্ণ সূর্য কৃষ্ণ সূর্যই দান করেছিল তেওঁ আত্মারূপী তত্ত্বক ধারণ করতা আত্মারূপী তত্ত্বক ধারণ করতাটো কোৱা হয় বিবস্থান বলে এই বিবস্থানে আত্মারূপী তত্ত্বক ধারণ করে এই তত্ত্ব তেওঁ দান করিলে আত্মা আর প্রকৃতি দুই তত্ত্বক নির্বাহ করতা মনের মাজত ঈশ্বর তত্ত্বক বিচারি পাওঁতা মানব জাতির পিতৃপুরুষ মনু মনু এক তত্ত্ব মনু চৌদ্ধজন চৌদ্ধটা ঈশ্বর তত্ত্ব সপ্ত স্বর্গ সপ্ত বৈকুণ্ঠ সপ্ত পাতাল সপ্ত স্বর্গ এই তত্ত্ববিলাকক মননশীলতার যি অনুভব করিব পারে সেইজনকে কোৱা হয় মনু বলে আর এই ঈশ্বর তত্ত্বর যি রচনা তাক কোৱা হয় মনন্তর বলে গীতা ভাগবতর প্রতিটি কথাই উদ্ধগামী আর ঈশ্বর তত্ত্ব আত্মামুখী যদিও জড়জাগতিক প্রকৃতি কুরুক্ষেত্র নামের এখন যুদ্ধ যদিও দেখুয়া হয়েছে এই যুদ্ধক অতিক্রম করে অজ্ঞান অবিদ্যা আসুরিবৃত্তি দৈব্যবৃত্তি কৌরব পাণ্ডব এই দৈব্যবৃত্তির মাজত সদায় হয়ে থাকা সংঘাত জগতের ঈশ্বরে কৈছে এই সংঘাতের এদিন অবসান হোক ধর্মক্ষেত্র কুরুক্ষেত্র দুখন হব নালাগে কেবল এখন ক্ষেত্র হোক যিখন ক্ষেত্রের নাম হল কীটুপনিষদ যিখন ক্ষেত্রর নাম হল গীতার জ্ঞান যুগ যিখন ক্ষেত্রত সমস্তই দর্শন পাব ঈশ্বরের বিশ্বরূপ এই বিশ্বরূপ স্বরূপ ঈশ্বর তত্ত্বক দর্শন পাবলে ঈশ্বরের কৃপা লাগিব ঈশ্বরের কৃপা যি পরিপূর্ণকে লাভ করে তেওঁকা হয় ভকত সেইটো কারণে তেতা যুগত ভকত তিনিজন আর তাপর যুগত ভকত তিনিজন তেতা যুগের তিনিজন ভকত হল জাম্বন্ত হনুমন্ত আর বিভীষণ দাপর যুগের তিনজন ভকত হল বিদুর উদ্ধব আর মৈত্রেয় মুঠ ভকত হল কেবল ছজন আর যুগে যুগে ঈশ্বরে রচনা করিলে বৈষ্ণব ভগবন্তই রচনা করিলে বৈষ্ণব বারোজন ভকত সত্যকালত সকলো আছিলে বলে কোৱা হয় কিন্তু ভকতর সংখ্যা নিরূপণ করা হয়েছে তেতা যুগ আর দাপর যুগের পর সেইভাবে
তেতাযুগ আৰু দাপৰ যুগৰ ভকত যিহেতু ছজন, সেইবাবে ভকতৰ সংখ্যা কেৱল ছয়জন বুলিয়ে আমাক দৰ্শন কৰাব বিচৰা হৈছে। এই ভকত ছয়জন আৰু বৈষ্ণৱ হল বাৰজন। ছজন ভকত আৰু বাৰজন বৈষ্ণৱ, এই সমষ্টই কেৱল বিদিত কৰিব বিচাৰে পৰমাত্মাৰ পৰম তত্ত্ব, যি তত্ত্ব সূৰ্যৰ সত্তা হৈ বিদিত হৈ আছে। সেইটো কাৰণে মুঠ পৰিমাণ হল ১৮, বাৰজন বৈষ্ণৱ আৰু ছজন ভকত। বৈষ্ণৱে বিষ্ণুৰ বুদ্ধিৰে, ভকতে ৰহস্য ভকুতিৰ তত্ত্বৰে সূৰ্যময় সত্তা ঈশ্বৰৰ জ্ঞানক হৃদয়ত দৰ্শন কৰে। এই বাৰজন বৈষ্ণৱৰ এজন মুখ্য বৈষ্ণৱ হল কৌৰৱৰ ফালে থকা পিতামহ ভীষ্ম। ই গীতা শাস্ত্ৰ ভাগ মহাভাৰতৰ ভীষ্ম পৰ্বৰ অন্তৰ্গত এভাগ গ্ৰন্থ। গীতাৰ শ্লোকৰ সংখ্যা হল ৭০০ আৰু যুগৰ সংখ্যা হল ১৮টা। ছজন ভকত আৰু বাৰজন বৈষ্ণৱ, মুঠ তত্ত্বৰ পৰিমাণ ১৮টা। এই ১৮টা তত্ত্বৰ মাজত এটা তত্ত্বৰ নাম হল ভীষ্ম। সেইবাবে কৌৰৱৰ ফালে ১০ দিনৰ সেনাপতিজন হল ভীষ্ম। এই ১০ দিনৰ সেনাপতিজন আমাৰ দেহ ক্ষেত্ৰত বাস কৰি আছে বৈষ্ণৱী বুদ্ধি হৈ। এই বৈষ্ণৱী বুদ্ধিৰে সৈতে ঈশ্বৰৰ তত্ত্বক লাভ কৰিবলৈ যদি হয়, তেতিয়াহলে ভীষ্মই জীৱনত দুটা কাম বিশেষত কৰি দেখালে। এটা কাম হল একনিষ্ঠ ব্ৰহ্মচৰ্য পালন, অন্যটো কাম হল বাক্য কেতিয়াও তেওঁ ভংগ নকৰে। যি বাক্য দিব সেই বাক্য পালন কৰিব। পিতামহ ভীষ্ম কৌৰৱৰ ফালৰ ১০ দিনৰ সেনাপতি। দুটা তত্ত্ব তেখেতে বিদিত কৰিছে, এটা তত্ত্বৰ নাম হল ব্ৰহ্মচৰ্য আৰু অন্যটোৰ তত্ত্বৰ নাম হল বাক্য তেওঁ কেতিয়াও ত্যাগ নকৰে। যি বাক্য দিব সেই বাক্য ৰাখিব লাগিব। গতিকে গীতা শাস্ত্ৰ যোগ শাস্ত্ৰ। কুৰুক্ষেত্ৰৰ যুদ্ধত পিতামহ ভীষ্ম ১০ দিনৰ সেনাপতি, আমাৰ দেহতো এই ১০টা ইন্দ্ৰিয় হল আমাৰ সেনাপতি স্বৰূপ। কৰ্ম কৰিবৰ কাৰণে, কুৰুৰূপী কৰ্ম কৰিবৰ কাৰণে এজন সেনাপতি লাগে। কুৰুৰূপী সেনাপতিজন সেইটো কাৰণে প্ৰথম ১০ দিনৰ কাৰণে আমাক ধাৰণ কৰে ১০ ইন্দ্ৰিয়। এই ১০ ইন্দ্ৰিয়ক ধাৰণ কৰি জীৱন যুদ্ধত সেনাপতিৰ ভাও দি বৈষ্ণৱী বুদ্ধিৰে ব্ৰহ্মচৰ্যও ৰক্ষা হ'ব লাগিব, বাক্যও ৰক্ষা হ'ব লাগিব। এই তত্ত্বকে বিদিত কৰালে এজন বৈষ্ণৱে, সেইজনৰ নাম হল পিতামহ ভীষ্ম। গীতাৰ ওচৰত ভীষ্মই ৰূপ ললে ভ্ৰম। মন সদায় ভ্ৰমিত হয়। কিদৰে ভ্ৰমিত হয়? যদিহে গীতাৰূপী যোগশাস্ত্ৰৰ সাক্ষাৎ নহয়। বৈষ্ণৱী ৰূপীৰে বৈষ্ণৱ বুদ্ধিক লাভ কৰিলে, কিন্তু গীতাৰ যোগৰ আধ্যাত্মিক দৰ্শন সঞ্জয়ে লাভ কৰা দিব্য দৃষ্টি পিতামহ ভীষ্মই কিন্তু লাভ নকৰিলে। বৈষ্ণৱৰ এয়াই হল সীমাবদ্ধতা। সেয়েহে বিষ্ণু আৰু বৈষ্ণৱ অভেদ্য যদিও, বিষ্ণু সমস্ততে বাস কৰে, বৈষ্ণৱ বিষ্ণুৰ তত্ত্বত বাস কৰে। পিতামহ ভীষ্মই আমাৰ লগত বাস কৰিলে মনৰ ভ্ৰম ৰূপত। এই মনৰ ভ্ৰম জন্মৰ পৰা মৃত্যুলৈকে থাকে, সেইটো কাৰণে তেওঁৰ নাম ৰখা হল পিতামহ। আমাৰো মনৰ ভ্ৰম, আমি মৰিম, আমি মৰিম, আমি এদিন মৰিম। এই মৃত্যুৰ ভ্ৰমৰূপী ভয় আমাৰ লগত সদায় থাকে। ১০ ইন্দ্ৰিয় যেতিয়ালৈকে কাৰ্যক্ষম হৈ থাকিব, তেতিয়ালৈকে আমি জীৱন্ত বুলি ভাবি লওঁ। এই ১০টা ইন্দ্ৰিয় যেতিয়া আমাক চলাব নোৱাৰা হব, তেতিয়া আমি সৰহত্যাত পৰি যাওঁ। আত্মাৰ শক্তি থাকিব, কিন্তু দেহৰ শক্তি নাথাকে। আত্মাৰ শক্তিয়ে দেহৰ শক্তিক জীৰ্ণ কৰি পেলাবও নোৱাৰে, আৰু দেহৰ শক্তিয়ে আত্মাৰ শক্তিক ধাৰণ কৰিবও নোৱাৰে। সেইটো কাৰণে যি সৰহত্যাত শয়ন কৰিছিলে পিতামহ ভীষ্মই, সেই সৰহত্যা ৰচনা কৰিছিল ভগৱান কৃষ্ণৰ একান্ত শিষ্য বান্ধৱ সখা, সেইজনৰ নামেই হল অৰ্জুন।
অর্জুনের হরে সতী নির্মাণ করা হল পিতামহ ভীষ্মর হরসজ্জা। আত্মা চৈতন্য বস্তু, দেহ হল সযুক্ত বস্তু, দেহ হল জড় বস্তু। এই জড়দেহ এদিন শুই দিব লাগিব, এই জড়দেহ এদিন জড়তার কবলত পড়িব লাগিব। যিদিনাখন দেহ জড় হব সেইদিনাখন ব্রহ্মচর্য পথ পালন করার কোনো প্রয়োজন নাই। সেইদিনাখন আমি বাক্য রক্ষা করিম বলে কাবাক কথা দিয়ার প্রয়োজনীয়তা কেতিয়াও অনুভব নহয়। সেইবাবেই কৌরবর পক্ষর দশ দিনের সেনাপতি পিতামহ ভীষ্ম আমার জীবন ক্ষেত্রত মনের ভ্রমরূপতেই রই গেল। এই মনের ভ্রমর পড়া কেতিয়াবা কেতিয়াবা দুটা বুদ্ধির উৎপত্তি হয়। এই দুটা বুদ্ধির নাম হল দ্বৈত বুদ্ধি। এই দ্বৈত বুদ্ধিযুক্ত সেনাপতিজনের নাম হল দ্রোণাচার্য, কৌরবর দ্বিতীয়জন সেনাপতি। মন যেটা দ্বৈত ভাবযুক্ত হব তেতিয়াহলে সি বিজাতীয় কর্ম করিব, সজাতীয় কর্ম নকরে। এই বিজাতীয় কর্ম যি করে সেইজনেই হল দুর্যোধনের পানর বান্ধব, যিজনের নাম হল কর্ণ। কর্ণ মানে হল বিজাতীয় কর্ম। কুন্তিয়ে পাণ্ডুক স্বামী হিসাবে বরণ করার আগতে নিজের মনের ভ্রমত যিখিনি করে পেলালে সেইখিনি বিজাতীয় কর্ম, তার ফসলই হল কর্ণ। আর কর্ণই জীবনত যি করেছে, যদিও চরিত্র করুন তেও কিন্তু সঙ্গ দিলে কেবল দুর্যোধন আর দুঃশাসনক। সেইফালের কর্ণও এজন সেনাপতি কৌরবর পক্ষক, যিজনের রথর সারথি অধর্ম আর অন্যায় রূপী শৈল্য। শৈল্য মানে হল পাপ তেজ। কর্ণর বিজাতীয় কর্ম আছে, কিন্তু সূর্যর সত্তারে উদ্দীপিত। এই সূর্যর আত্মতত্ত্ব লাভ করেছিল সেইটার কারণেই কর্ণই বিজাতীয় কর্ম যদিও করে এই বিজাতীয় কর্মর বন্ধনের পা মুক্ত করেছিল। কেনো এজন দানী আছিল, জীবনটুকু দান করে দিছিল দুর্যোধনের হাতত, লাভ করেছিল অঙ্গরাজ্য দুর্যোধনের কৃপাত। জীবন চরিত্রক অধ্যয়ন করে কর্ণর পৰা বুঝা গল কর্মই কৌরবর পক্ষত বিজাতীয় কর্মবিলাককে তত্ত্ব আকারে আমার জীবন দুধত দর্শন করালে। কৌরবর তার পাঁচজন সেনাপতির নাম হল শৈল্য। শৈল্য মানে হল পাপবোধ, শৈল্য মানে হল পাপর পরিমাণ। সেইটার কারণে শৈল্যরূপী পাপক বধ করেছে ধর্মরাজ রূপী যুধিষ্ঠিরে ধর্মবোধে। কুরুক্ষেত্রর কৌরবর পক্ষর এজন সেনাপতি হল শৈল্য। এই শৈল্যর পাছত পাপবোধ যেতিয়া বিনাশ হব, পাপবোধর পাছতো কৌরব রূপী আমার দশইন্দ্রত এটা বস্তু সদায় থাকি যাব, সেইটোর নাম হল আসক্তি। এই আসক্তি হল অশ্বথামা। এই অশ্বথামা রূপী আসক্তি যেতালেকে দেহরূপী প্রকৃতি থাকিব তেতিয়ালেকে কেতিয়াও আতর নহয়। কৌরব পক্ষর সেজন শেষরজন সেনাপতি। শেহান্ত দ্রৌপদীর পাঁচটা পুত্র বধ করলে, অশ্বথামার শিরোমণিও কটা হল, কৃষ্ণই তেও অভিসম্পাত দি দিলে তোমার এই মণিযুক্ত তিলকর পৰা সদায় দুর্গন্ধযুক্ত বেয়া বস্তু নিগত হব। আসক্তি যিমানে বাড়িব সিমানে আমার জীবনের দুর্গন্ধ দুর্যোগ আর অপযোগ বৃদ্ধি পাব। দ্রোণাচার্যর দ্রোণাচার্যর পুত্রর অশ্বথামার আসক্তিরূপী সেই মণিটুক ভগবান কৃষ্ণই নিজে ছিঙি পেলালে। যেহেতু ভগবন্ত কৃষ্ণই আমার সমস্তকেই গীতারূপী রহস্যময় জ্ঞানের যোগেদি আসক্তিমুক্ত করব বিচারিছে। ভগবন্ত কৃষ্ণই আমাক দর্শন করাইছে গীতা বাণীর রূপত। কৃপাচার্য মানেই হল আধরুয়া কৃপার আচার্য। যদি দহ ইন্দ্রিয় কৃপা করিবর কারণে কর্ম করা যায়, এই কৃপায় সদায় ইন্দ্রিয়বিলাককে সন্তুষ্ট করিব, আত্মার ফালে সেই কর্মই গতি নকরে। সেইটার কারণে কৌরবর ফালে করা কর্মবিলাক দেহ তত্ত্বযুক্ত আর পাণ্ডবর সপ্ত ঐক্যহীন সেনার ফালে করা কর্মবিলাক আত্মিক তত্ত্বযুক্ত। এফালে আসুরী বৃত্তি, অন্য ফালে দৈবী বৃত্তি। দুই বৃত্তির বিলয় হয়েছে কুরুক্ষেত্রর ধর্মক্ষেত্রত ভগবন্ত কৃষ্ণর বাণীরূপী গীতার ওসর। সেয়েহে গীতার জ্ঞানযুগ অতি রহস্যময়। এই জ্ঞানযুগর গভীর রহস্য তত্ত্ব বেকত করেছে ভগবান কৃষ্ণই। এই সূর্যর রশ্মিস্বরূপ
সূৰ্যৰ পৰা প্ৰথম ভগৱান কৃষ্ণই দান কৰিলে সূৰ্যক, সূৰ্যৰ ৰশ্মিস্বৰূপ এই সূৰ্যৰ পৰাই সমস্ত ঈশ্বৰ তত্ত্ব প্ৰবাহিত হয় আত্মাৰ পৰা আমাৰ মনলৈ। এই মনেই হল মনু, এই মনৰূপী মনুৰ পৰা আমাৰ অভ্যাস অনুশীলনেৰে প্ৰতিষ্ঠা হৈ ইক্ষু মানে মধুৰ মিঠা, কুঁহিয়াৰ ৰস, অমৃত ৰস, আৰু এই ৰস যে আস্বাদনেৰে আনন্দময় হয় সেই তত্ত্বই হল ইক্ষাকু। সেইটো কাৰণে মন আৰু স্মৃতিৰ শুদ্ধ সংস্কাৰেৰে ইক্ষুৰূপী সাত্বিক শুদ্ধ সনাতন অনুশীলন ক্ষেত্ৰলৈ গীতাৰ যোগ প্ৰবাহিত হয়, গীতাৰ জ্ঞান প্ৰবাহিত হয়। এই ইক্ষাকু মানে হল মধুৰ ৰস, ঈশ্বৰ কৃষ্ণৰ জ্ঞান ভক্তি আৰু আত্মতত্বৰ মধুৰতা ইক্ষাকু ৰূপত মনুৱে দান কৰিলে তেওঁ পুত্ৰ ইক্ষাকুক। এই ইক্ষাকুৱে তেওঁৰ এই পবিত্ৰ গীতাৰ জ্ঞানক দান কৰিলে সন্যাস গ্ৰহণ কৰাৰ পাছত তেওঁ পুত্ৰ নিমি, নিমি মানে হল ৰাজন্যবৰ্গ, ৰাজন্যবৰ্গ মানে হল ৰাজঋষিময় সাধনা যি জীৱনত কৰিছে, ৰাজঋষিময় সাধনা অৰ্জুনে কৰিব পৰা নাছিলে, অৰ্জুন আছিলে ক্ষত্ৰিয়, সেইটো কাৰণেই ভগৱান কৃষ্ণই নিজ মুখেৰে অৰ্জুনক কৃপা কৰি গীতাৰ এই ওঠৰ যোগ সম্বলিত তত্ত্বজ্ঞান অৰ্জুনক তেওঁ দান কৰিলে। ভগৱান কৃষ্ণই যেতিয়া অৰ্জুনক কলে যে মই আদিতে এই ৰহস্যময় জ্ঞান দান কৰিছিলো মই বিবস্বানক, তাৰ পাছত বিবস্বানে দান কৰিলে মানৱ জাতিৰ পিতৃ মনুক, মনুৱে দান কৰিলে ইক্ষাকুক, ইক্ষাকুৱে দান কৰিলে নিমিক, আৰু তাৰ পাছতে ৰাজন্যবৰ্গৰ মাজত কম অনুসৰি চলি গল। সময়ৰ কম যেতিয়া সাধনাময় তত্ত্ব ঈশ্বৰৰ যোগ ক্ষেত্ৰৰ যেতিয়া চিন্তন তিৰোহিত হল বা চেট পৰি গল, তেতিয়াই গীতা শাস্ত্ৰ লোপ পালে। ভগৱান কৃষ্ণই দ্বাপৰ যুগত পুনৰ অৱতাৰ লৈ এই গীতা শাস্ত্ৰ ব্যক্ত কৰিলে। ভগৱন্ত কৃষ্ণৰ ঈশ্বৰ তত্ত্বৰ ৰহস্যময় কথা শুনি অৰ্জুনে প্ৰশ্ন কৰিলে, হে ভগৱান, তুমি সৌ সিদিনা দৈৱকীৰ গৰ্ভত জন্ম হৈছিলা, তুমি সেই সিদিনা জন্ম হৈ কোটি কোটি বছৰৰ আগতেই তুমি বিবস্বানক কেনেকে গীতা কলা? গীতাৰ জ্ঞানৰ যি ঐশ্বৰিক তত্ত্ব, এই ঐশ্বৰিক তত্ত্বক আমাক বিকৃত কৰিলে জ্ঞান যুগৰ ছয় নম্বৰ শ্লোকটোত ভগৱন্তৰ ৰহস্য জ্ঞান। ভগৱন্ত নিজেই এক আত্মজ্ঞান, ভগৱন্ত নিজেই সূৰ্যৰূপী সনাতন সত্য তত্ত্ব গীতাৰ ছয় নম্বৰ শ্লোকজনাত এই কথাকেই ভগৱান কৃষ্ণই অৰ্জুনক কলে। অজ পিছনমদ্বয়াত্মা ভূতনামিশর অপিসনা প্রকৃতিম সাম অধিষ্ঠায় সম্ভ্রমামি আত্ময়া। যদিও মই কেতিয়াও জন্ম নহয়, অর্থাৎ যদিও মোৰ কেতিয়াও জন্ম নহয় আৰু মোৰ চিন্ময় দেহাটোৰ কোনো ক্ষয় ক্ষতিও নহয়, আৰু যদিও মই সকলো পানীৰেই পৰমেশ্বৰ, তথাপি মই মোৰ অন্তৰংগা শক্তি কাশ্ৰয় কৰি নিজৰ চিন্ময় ৰূপ ধাৰণ কৰি যোগে যোগে অৱতাৰ গ্ৰহণ কৰো। অজু অপি, অজু মানে যিজনৰ জন্ম মৃত্যু নাই। এতিয়া যোগেশ্বৰে বিকট কৰিব, জগতৰ ঈশ্বৰে দিব্য জ্ঞান ৰূপত ঈশ্বৰ তত্ত্বক বিদিত কৰিবৰ কাৰণে কিয়নো অৱতাৰবিলাক গ্ৰহণ কৰে। ইয়না হি ধৰ্মাগ্লানি ভৱতী ভাৰত অভ্যুত্থানম ধৰ্মস্য তদাত্মনম সৃজম্যহম পৰিত্ৰাণায় সাধুনাম বিনাশায় সদুষ্কৃতম ধর্ম সংস্থাপনার্থায় সম্ভ্রমামি যুগে যুগে। গীতার জ্ঞান যুগর সপ্তম আর অষ্টম নম্বর শ্লোক জনাতেই ভগবন্তই তেওঁ স্বরূপ, তেওঁই যে দিব্য জ্ঞান তত্ত্ব সূৰ্যৰূপী সত্তা, তেওঁই যে অক্ষয় অব্যয়, এই কথা বিদিত কৰিলে। কি বুলি কলে? যে হে ভৰত,
হে ভাৰত সন্ততি, যত যেতিয়াই ধৰ্মৰ অৱনতি ঘটে আৰু অধৰ্মৰ প্ৰাধান্য আহি পৰে, তেতিয়াই মই অৱতাৰ লৈ নিজকে প্ৰকাশ কৰোঁ। আৰু আঠ নম্বৰ শ্লোকত কৈছে কি বুলি, যে সাধু লোকসকলৰ উদ্ধাৰৰ বাবে, অসৎ কাম কৰোতাসকলৰ বিনাশৰ বাবে আৰু ধৰ্মৰ নীতিসমূহ পুনৰ প্ৰতিষ্ঠাৰ বাবে মই প্ৰতিটো যুগতে আহি দেখা দিম। ভগৱন্তই বিশেষতঃ যিকেইটা উদ্দেশ্য আগত ৰাখি অৱতাৰ লওঁ বুলি কলে, সেই উদ্দেশ্যকেইটাই হল জীৱই মুখ্য লাভৰ পথত অগ্ৰসৰ হোৱা দিব্য ব্যৱস্থা, যে আমাৰ দেহ জড় প্ৰকৃতিৰ বহিৰংগা তত্ত্ব কিন্তু অন্তৰংগা তত্ত্ব ৰূপেৰে দেহক ধাৰণ কৰিছে আত্মাই। আত্মা হল অজ, জন্ম নাই মৃত্যু নাই, আত্মা সূৰ্যৰ অংশৰূপী যেন সূৰ্যৰ ৰশ্মিৰূপী তত্ত্ব, সেয়েহে সূৰ্যৰ ৰশ্মিৰূপী আমাৰ আত্মতত্ত্বই বহিৰংগা শক্তিৰূপী আমাৰ দেহক ধাৰণ কৰি আছে। অৰ্জুনক জ্ঞান যুগতীৰ কথা বুজালে ভগৱান কৃষ্ণই, তেওঁ যেতিয়াই প্ৰয়োজন হয় তেতিয়াই তেওঁ অন্তৰংগা আত্মশক্তিৰ বলত তেওঁ অৱতাৰ ধাৰণ কৰি ল'ব পাৰে। সেয়েহে দাপৰ যুগত যোগেশ্বৰে কৃষ্ণ ৰূপেৰে অৰ্জুনৰ সন্মুখত বিদিত হৈ দেখালে। সাধু লোকসকলক উদ্ধাৰ কৰিবৰ কাৰণে, অসৎ কাম কৰোতাসকলক বিনাশ কৰিবৰ কাৰণে আৰু ধৰ্মৰ নীতিসমূহ পুনৰ প্ৰতিষ্ঠা কৰিবৰ কাৰণে এই বিশেষতঃ তিনিটা উদ্দেশ্য আগত ৰাখি ভগৱন্তই অন্তৰংগা শক্তিৰে সৈতে পুনৰ অৱতাৰ ধাৰণ কৰোঁ বুলি অৰ্জুনক কলে। ভগৱান কৃষ্ণৰ অৱতাৰ তত্ত্ব, ঈশ্বৰ তত্ত্ব, সূৰ্যৰূপী পৰম সত্তা তেওঁই দিব্য জ্ঞানময়, যদি তেওঁ কৃপাতেই আমাৰ স্মৃতিৰ জ্ঞান আহি বাস কৰে বিদ্যাধৰ হৈ, তেওঁ কৃপাতেই মনৰ সংস্কাৰ লাভ কৰি আমি মনুৰ ৰূপ লৈ আমাৰ শুদ্ধ তত্ত্ববিলাক অমৃতময় ফালে গতি কৰাব পাৰোঁ, যাৰ নাম হল ইক্ষাকু। এই ইক্ষাকুৰ ৰূপী আমাৰ অমৃতময় ঈশ্বৰ তত্ত্বৰ ব্যৱস্থাক আমি নমাই পেলাই ৰাজন্যবৰ্গৰূপী আমাৰ দেহ তত্ত্বৰ পৰা মনৰ সংস্কাৰেৰে প্ৰকৃতিলৈ প্ৰবাহিত কৰিব পাৰোঁ, তাৰ নাম হল নিমি। ভগৱন্তৰ ৰহস্যময় গীতাৰ তত্ত্ব অতি দুৰ্বুদ্ধ, অতি জটিল। আৰু ন নম্বৰ শ্লোকত ভগৱান কৃষ্ণই পৰম পবিত্ৰ তেওঁ জ্ঞান যুগৰ এই ৰহস্যময় তত্ত্ব যিজনে জানে তেওঁনো কি হয় সেই কথা কৈ দিলে, যে জন্ম কৰ্ম সমে দিব্যম এবম ইহ ইতি তত্ত্বঃ তক্তা দেহম পুনঃ জন্ম নয়েতি মাম ইতি সহ অর্জুন। হে অর্জুন, যিজনে মোৰ এনেধৰণৰ দিব্য আৱিৰ্ভাৱ আৰু কৰ্মৰ বিষয়ে যথাযথভাৱে জানে, তেওঁ পাৰ্থিৱ দেহ ত্যাগ কৰাৰ পাছত এই জড়জগতত পুনৰ জন্ম ল'বলগীয়া নহয়, বৰং তেওঁ মোৰ সনাতন ধামলৈ গতি কৰে। জ্ঞান যুগৰ ন নম্বৰ শ্লোকত ভগৱান কৃষ্ণই তেওঁৰ ৰহস্য, সূৰ্যৰূপেৰে তেওঁ আত্মা, সূৰ্যৰ ৰশ্মিৰূপেৰে তেওঁ মনৰ পৰা স্মৃতিলৈ, স্মৃতিৰ পৰা মনলৈ আৰু আমাৰ দেহৰ প্ৰকৃতিৰ মাজলৈ প্ৰবাহিত হয়। দেহৰ প্ৰকৃতিৰ পৰা সত্য শুদ্ধ ঈশ্বৰ তত্ত্ব বিষ্ণুময় দৰ্শন কৰি অমৃত তত্ত্ব ৰূপেৰে ইক্ষাকুলৈ ই প্ৰসাৰিত হয়। ইক্ষাকুৰ পৰা ইয়াক নমাই দিয়া হয় ৰাজন্যবৰ্গৰূপী আমাৰ ঈশ্বৰ তত্ত্বৰ ভজনৰূপী সাধনালৈ, যাৰ নাম হল নিমি। ভগৱন্তৰ ভক্তিৰ ৰহস্য তত্ত্ব জ্ঞান যোগ, জ্ঞান কৰ্ম সন্যাস যোগ, কৰ্মক সাধনাৰে সিদ্ধি কৰি কৰ্ম বন্ধনৰ পৰা মুক্ত হৈ বিষাদৰূপী দুখ কষ্ট যান্তনাৰ পৰা ঈশ্বৰ কৃষ্ণৰ ৰহস্যময় ভক্তিৰ জ্ঞানৰূপী প্ৰসাদলৈ আমি গীতাৰ যোগেদি গতিশীল হ'ব পাৰোঁ। এহে কৃপালু বাপ বান্ধৱাই সমস্ত, গীতাৰ জ্ঞান অতি জটিল, আমিও বুজি নাপাওঁ ভালদৰে। আজি গীতাৰ পঞ্চম ভাগী, গীতাৰ জ্ঞান বিশ্লেষণ বা তত্ত্ব বিশ্লেষণ অনুষ্ঠানৰ আমি এই ভাগী পাঠ পৰ্যালোচনাৰ ইমানতেই সামৰণিৰ সেৱা ধৰিছো। হৰি ৰাম, জয় গুৰু শংকৰ, মাধৱ কৃষ্ণ।